কবিতাৰ শিৰোনাম নাৰী। হয়, মই এজনী নাৰী। হয়, মই এজনী ছোৱালী। হয়, মই এজনী মহিলা হোৱাৰ গৰ্ব। মোৰ অস্তিত্বই মোৰ ঘৰ। কিন্তু এই সমাজৰ মানসিকতা আৰু এই মানসিকতাৰ চিকাৰ ইয়াৰ লোকসকল। বহুতেই প্ৰশ্ন কৰে মই ছোৱালী হোৱাৰ বাবে। সেইবাবে আজি কিছুমান প্ৰশ্ন আৰু ইয়াৰ উত্তৰ মোৰ ফালৰ পৰা। কিয় এইখন সমাজত মোৰ চিঞৰ শুনা নাপায়? সেই কণমানি ফুল কোমলীয়া ছোৱালীজনীৰ, যি এতিয়া নিজৰ মাকৰ গৰ্ভত চিঞৰি চিঞৰি কয়, মা, ময়ো বাহিৰলৈ যাব বিচাৰো। মোৰ এই পৃথিৱী চোৱাৰ ইচ্ছা। ময়ো বিচাৰো মা দেউতাৰ নাম উজ্বলাব। কিয় এইখন সমাজত ছোৱালীৰ যন্ত্ৰণা দেখা নাপায়? যে নিজৰ মাকক এনেকৈ কয় যে মই পঢ়িব বিচাৰো, মই আগবাঢ়ি যাব বিচাৰো, দেশৰ নাম উজ্বলাব বিচাৰো। কিয় এইখন সমাজত ছোৱালীৰ চিঞৰ দেখা নাপায়? যিয়ে এই দিনৰ পোহৰতো সুৰক্ষিত অনুভৱ নকৰে। কিয় এইখন সমাজত সেই ছোৱালীজনীৰ চিঞৰ শুনা নাপায়, যাৰ লগত প্ৰত্যেক দিনে বলৎকাৰৰ নিচিনা অপৰাধ হয়? কিয় এইখন সমাজত ছোৱালীৰ চিঞৰ নুশুনে, যাক ন্যায়ৰ কাঠঘৰত কেৱল অসফল হোৱাৰ পথ দেখা যায়? কিয় এইখন সমাজত সেইজনী মহিলাৰ চিঞৰ শুনা নাপায়? তেওঁলোকে সত্যৰ পথত থাকি সত্যৰ হৈ ওকালতি কৰাৰ পিছতো তেওঁলোককে দোষাৰোপ কৰে। কিয় এইখন সমাজত সেই মহিলা আৰু সেই নাৰীৰ চিঞৰ শুনা নাপায়, যি কেৱল ন্যায় বিচাৰি ঘূৰি ফুৰে? এইখন সমাজে বহুত প্ৰশ্ন কৰে মোৰ বাবে। কিন্তু আজি প্ৰশ্ন এইটো নহয় কোনে মোক ক'ব বিচাৰিছে। এইখন সমাজৰ পুৰণি অভ্যাস হৈছে যে তুমি ছোৱালী হয়, তুমি নাৰী হয়। You are a girl, you are a woman, and I am the victim. প্ৰশ্ন এইটো নহয় যে কোনে মোক ক'বলৈ যাব। প্ৰশ্ন এতিয়া এইটো হয় কোনে মোক ৰখাবলৈ আহিব। আৰু ইয়াৰ উত্তৰ মই ক'ব বিচাৰো। হয়, হয়তো দুৰ্বল আছিলো মই, কিন্তু এতিয়া নহওঁ। নিজৰ শক্তিৰে ন্যায়ৰ বাবে সকলোৰে লগত যুঁজিম। নহয় মই দুৰ্বল নাৰী, মনত ৰাখিবা, মই এতিয়া কঠোৰতাৰ চাবাহী। মই কালিও আছিলো, মই আজিও আছো, আৰু মই কাইলৈও থাকিম। নিজৰ যোগ্যতাত এদিন জিলিকি উঠিম। যেতিয়া মোৰ আত্মসন্মান, মোৰ পবিত্ৰতা আৰু মোৰ অধিকাৰ আৰু মোৰ মুক্তিক লৈ এই সমাজে আঙুলি উঠাই থাকিব, তেতিয়ালৈ মই প্ৰত্যেকজনী মহিলা, প্ৰত্যেকজনী নাৰী, প্ৰত্যেকজনী ছোৱালীক নিজৰ অধিকাৰৰ বাবে এই সমাজত যুঁজ কৰিম। মই এজনী ছোৱালী হয়, মই এজনী নাৰী হয়, মই এজনী মহিলা হয়। হয়, মই এজনী মহিলা হোৱাৰ গৰ্ব। ধন্যবাদ। সুন্দৰ সুন্দৰ, অতি সুন্দৰ। বিশেষ নকওঁ, এটা কথাই কওঁ, কাব্যিক জীৱনৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। মই